আছে বন্ধ কৰিছে নে প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাই আৰু যিহেতু এই খেলক লৈ সকলোৰে প্ৰতি উৎকণ্ঠা সকলোৱে ভাবিছিল আচলতে ওচৰৰ পৰা চাব দিবলৈ কিন্তু নিৰাপত্তাৰ খাতিৰত সেয়া সম্ভৱ নহয় আৰু এয়া আমিন গাঁও যি কুমাৰ ভাস্কৰ বৰ্মা খেলপথাৰৰ সন্মুখৰ ইয়াত এছিয়া ক্ৰিকেট গ্ৰাউণ্ড আৰু আজি প্ৰায় দিনৰ এক বজাত আজি ইণ্ডিয়া আৰু ইংলেণ্ডত দুয়োটা টীম আহি ইয়াত উপস্থিত হ'ব আৰু ইয়াত অনুশীলন কৰিব যিহেতু কাইলৈ ইণ্ডিয়া আৰু ইংলেণ্ডৰ ৱাৰ্ম আপ মেচ আছে মহাপাৰাত আৰু আজি শ্ৰীলংকা আৰু বাংলাদেশৰ যি আজি খেলা আজি অনুষ্ঠিত হ'ব তাকলৈ কিছু কথা ক্ৰীড়াপ্ৰেমীৰ মাজত আৰু আমি গাঁৱত আজি দেখা গৈছে এনেধৰণে যিসকল খেলুৱৈ তাৰকা খেলুৱৈ আহিব ক্ৰিকেট তাৰকা খেলুৱৈ আহিব সেইসকল খেলুৱৈক সকলো ধৰণে আদৰিবলৈ প্ৰস্তুতি চলোৱা দেখা গৈছে আৰু চাৰিওফালে খেলপথাৰৰ চাৰিওফালে বিভিন্ন ধৰণৰ কলা কাপোৰেৰে আচলতে আদৰি দিয়া হৈছে আৰু সংবাদ মাধ্যমৰ পৰা ধৰি সকলো ধৰণৰ প্ৰৱেশ নিষিদ্ধ কৰিছে আৰক্ষীয়ে সম্পূৰ্ণ কটকটীয়া ব্যৱস্থা গঢ়ি তুলিছে আৰু আমিন গাঁৱৰ এই ক্ৰিকেট খেলপথাৰতে আজি দিনৰ এক বজাত ইউএন আৰু ইণ্ডিয়াৰ টীম দুটা আহি উপস্থিত হ'ব আৰু অনুশীলন কৰিব ইয়াতে আৰু ইয়াকে লৈ সকলো ৰাজ্যবাসী আজি উৎকণ্ঠিত বুলি আছে